মই মাজতে ইন্টারফেয়ার কৰি জুইপুৰা জ্বলিছে আৰু নুমৰ কথা চিন্তা নকৰি ৰাজনীতি কৰা আৰম্ভ কৰি দিলে অমুকৰ কাৰণে জুই জ্বলিছে তমুকৰ কাৰণে জ্বলিছে আৰু যি কাৰণতে নজ্বলক কিয় আগতে জুইপুৰা নুমাব দিয়কচোন মানুহে এক কৃত্ৰিম আন্দোলনৰ কা বুলি কৈ এটা কৃত্ৰিম আন্দোলন সৃষ্টি কৰাৰ কাৰণে সেইটোৱে একচুৱেলি জনসাধাৰণৰ স্বাৰ্থত আন্দোলনটো হৈছিল নে ৰাজনৈতিক দল খোলাৰ কাৰণে এক ভেটি স্থাপনৰ কাৰণে হৈছিল এক নম্বৰ পাঁচ নম্বৰ কিয় আহিলে কেৱল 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 ভগৱানে সৃষ্টি কৰা কৰোণাই সৃষ্টি কৰা বুলি কৰিলে সকলোবোৰ নহয় যিটো ব্লেম আপুনি দিছে আমাৰ বিভিন্ন ক্ষেত্ৰত কৰা নাই কৰাৰ ক্ষেত্ৰত বহুত আছে হয়তো আপুনি নকৰাৰ লিষ্টখন লৈ আহিছে মই কৰাৰ লিষ্টখন আপোনাৰ ওচৰত বৰপীৰা পাৰি দিয়া হয় আৰু তেওঁলোকে ইয়াত কাম কাজ কৰে শ শ কোটি টকাৰ কাম কাজ পায় আৰু পাই লৈ সেই টকাখিনি ৰাজস্থানত গৈ বিল্ডিং বনাই দিল্লীত গৈ পেলাই বিল্ডিং বনাব কিমানটা নিবনুৱা সংস্থাপন দিলে কিমানটা উদ্যোগ স্থাপন কৰিলে সেই ক্ষেত্ৰত আপুনি তথ্যৰে কওকচোন অসমত কিবা চাৰে চাৰি বছৰ সময়ত এইখন চৰকাৰে কিমানজন অসমীয়া ল'ৰাক উদ্যোগ স্থাপন কৰি দিলে আপুনি আমাৰ ওপৰত লাষ্ট শেষত বিশ্বাস ৰাখিছে ধন্যবাদ বিশ্বাসেই মিলয় হৰি বিশ্বাসেই ভগৱানক পোৱা যায় নমস্কাৰ মই আকাশ হাজৰিকা আজি আমাৰ অতিথি হয় দেৱজিৎ মহন্ত ডাঙৰীয়া তেওঁ বিজেপিৰ ৰাজ্যিক কমিটিৰ অৰ্থনৈতিক আহ্বায়ক আমি তেওঁৰ লগত ৰাজনীতিৰ কথা নহয় কিছু অৰ্থনীতিৰ কথা পাতোঁ ৰাজ্যখনৰ আপোনাক অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ দেখা পোৱা গৈছে বৰ্তমান সময়ত যে বিজেপিৰ ফালৰ পৰা কোৱা গৈছে কিছুমান শ্লোগান দিয়া গৈছে যে লোকেল ফৰ ভোকেল এই সংকটৰ সময়তে উদ্ভাৱন হয় এয়া কেৱল ডাইলগ হিচাপেহে পৰিগণিত হৈছে কিন্তু বৰ্তমানলৈকে আমি কোনো অৰ্থনৈতিক বিকাশৰ ক্ষেত্ৰত চকুত পৰাকৈ একো দেখা পোৱা নাই এয়া যদি সংকটৰ সময় এয়া নিঃসন্দেহে এক সম্ভাৱনাৰ সময় এই সম্ভাৱনাক আমি কেনেদৰে উদ্ভাৱনলৈ ৰূপান্তৰ কৰোঁ তেতিয়াহে প্ৰকৃততে এখন চৰকাৰৰ পৰিপক্ক জ্ঞানৰ পৰিচায়ক হয় এতিয়া আপুনি যিটো কৈছে ডাইলগ ডাইলগ বুলি ক'লে হয়তো একাষাৰে আপোনাৰ কাৰণে এটা শব্দ হয় বা এটা বাক্য হয় কিন্তু আমি সেই কথাত আপোনাৰ লগত মই সহমত হ'ব নোৱাৰিম এইকাৰণে নহয় যদি আপুনি আগতে যদি চাই আগতে চহৰে নিৰ্ধাৰণ কৰিছিল গাঁৱৰ অৰ্থনীতি এতিয়া গাঁৱে নিৰ্ধাৰণ কৰিব চহৰৰ অৰ্থনীতি এই ক্ষেত্ৰত বিভিন্ন ধৰণৰ পদক্ষেপ লোৱা আমি দেখিবলৈ পাইছোঁ এই পদক্ষেপৰ ভিতৰত যদি আপুনি লক্ষ্য কৰে আমাৰ যিবিলাক কৃষি প্ৰধান ৰাজ্য আছে অসমৰ ক্ষেত্ৰত মই যিহেতু আমাৰ এই আলোচনাটো অসমৰ ক্ষেত্ৰতে হৈ আছে মই অসমৰ প্ৰসংগ আনি পেলাই আপোনাক ক'ব বিচাৰিছোঁ আপুনি যদি চাই অসমৰ যিবিলাক কৃষি প্ৰধান অঞ্চল আছে বিশেষকৈ বৰপেটা নগাঁও মৰিগাঁও শিঙিমাৰী লখিমপুৰ তিতাবৰ এই অঞ্চলবিলাকত যি কৃষকে উৎপাদন কৰে সেই সামগ্ৰীসমূহৰ কৃষকে উৎপাদন কৰা সামগ্ৰীৰ যাতে উচিত মূল্য পায় তাৰ বাবে আমাৰ চৰকাৰে ইতিমধ্যে এগাজাৰখন পাচলি শাক পাচলি অনা নিয়া কৰাৰ কাৰণে গাড়ীৰ অনুমোদন দিছে আৰু সেইটো কৃষকৰ ওচৰলৈকে গৈছে দ্বিতীয়তে যদি চাই বিশেষকৈ মৎস্য আমাৰ গাঁৱৰ অৰ্থনীতিত যোৱা আপুনি যদি মাৰ্চৰ পৰা চাই দক্ষিণ ভাৰতৰ মাছ অসমলৈকে অহা নাই কিন্তু আমি কোনো মাছৰ অভাৱ অনুভৱ কৰা নাই ইয়েতো বুজায় যে অসমত মৎস্য উদ্যোগৰ সম্ভাৱনা আছে এই সম্ভাৱনাত আমাৰ চৰকাৰে এতিয়া উদ্ভাৱনলৈ কেনেকৈ ৰূপান্তৰ কৰিছে আপুনি যদি চাই যিটো 20 লাখ কোটি টকাৰ পেকেজ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ঘোষণা কৰিছে বিশেষকৈ উত্তৰ পূব অঞ্চলৰ কাৰণে এই মৎস্য উদ্যোগৰ লগত জড়িত যিকোনো আঁচনি ল'লে 90% ৰাজসাহাৰ্য দিব বুলি ঘোষণা কৰিছে এইটোৱে বুজায় যে আপুনি কেৱল কেৱল ঘোষণাই কৰি আছে কিন্তু এটাৰ পিছত এটা ঘোষণা কৰি আছে কিন্তু ফলাফল আমি একো দেখা পোৱা নাই বাহিৰৰ পৰা এতিয়া মাইগ্ৰেণ্ট লেবাৰ আহিছে ইয়াত সংস্থাপনৰ কাৰণে কোনো ব্যৱস্থা কৰা হোৱা নাই আমি গোটেই শ্ৰমিকখিনিক ঘূৰাই অনাতে আমি সন্তুষ্ট থকা নাই সেই শ্ৰমিকখিনিক 100 দিনৰ যাতে মিনিমাম তেওঁলোকৰ কৰ্মসূচী দিব পাৰে তেওঁলোকক নিয়োগ কৰিব পাৰে তাৰ কাৰণে প্ৰধানমন্ত্ৰী ৰোজগাৰ যোজনাৰ অধীনত তেখেতসকলক নিয়োগ কৰা হৈছে দ্বিতীয়তে আপোনালোকক জনাবলৈ পাই মই সুখী হ'ম যে বিশেষকৈ ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰভাৱিত শ্ৰমিকখিনিৰ উন্নয়নৰ কাৰণে বা ইয়াৰ কেনেকুৱা ধৰণৰ পদক্ষেপ ল'ব পাৰে সেই বিষয়ে ভাৰতীয় জনতা পাৰ্টী আমাৰ সভাপতি ৰঞ্জিত দাস ডাঙৰীয়া দেৱে এখন প্ৰভাৱিত শ্ৰমিকৰ কোষ গঠন কৰি দিছে যাতে কিমান শ্ৰমিক ঘূৰি আহিছে কেনেধৰণৰ শ্ৰমিক ক'ত নিয়োগ কৰিব পাৰি এতিয়া যেতিয়া এই শ্ৰমিকখিনি ঘূৰি আহিছিল আপুনি যিটো শব্দ কৈছে যে আমি কৈছোঁহে কৰা নাই আমাৰ বিৰোধী দলসমূহে এনেকুৱাকৈ কুচকাৱাজ আৰম্ভ কৰি দিলে যে অসমত কৰোণা গণ সংক্ৰমণৰ প্ৰধান কাৰণে হৈছে এই প্ৰভাৱিত শ্ৰমিকখিনি এতিয়া আপুনি ভাবকচোন যিখিনি শ্ৰমিকে কৰ্মসংস্থান হেৰুৱাই বাহিৰৰ ৰাজ্যত আছিল তেখেতসকল ক'ত যাব সৰ্বমিলিকে ঘূৰি অহাটো তেখেতসকলৰ নৈতিক অধিকাৰ আছে
আদৰি ল'ব লাগিব ইয়াত সংস্থাপনো দিব লাগিব খুব বিশদভাৱে নাযাওঁ কিন্তু এটা কথা দেখা পোৱা গৈছে আপোনালোকে ফাইভ ট্ৰিলিয়নৰ কথা কয় এতিয়া মাইনাছ 23.9 জি ডি পি হৈ গ'ল আপোনালোকে কয় যে অসমখনত গোটেই নিবনুৱা সমস্যা সমাধান কৰি দিম আগতকৈ নিবনুৱা সমস্যা দুগুণ হৈ গ'ল কি উন্নয়ন কৰিলে আপোনালোকে কৃষি বিভাগৰ উন্নয়নৰ কথা কয় আজি কৃষি বিভাগত দেখিছো লাখ লাখ নেমু বিলাহী নদীত উটুৱাই দিবলগীয়া হৈছে তেতিয়া সেইবিলাক বস্তুৰ বজাৰ নাই এহেজাৰখন গাড়ী দিয়াৰ কথা কয় কিন্তু কৃষকে এফালে নিজৰ উৎপাদন কৰা বস্তু পেলাই দিবলগীয়া হৈছে গেলি গৈছে পচি গৈছে কিন্তু আকৌ যদি আপুনি গুৱাহাটী বা এনেধৰণৰ বজাৰসমূহত দেখা পায় জুইৰ দৰে দাম কোনো মেনেজমেণ্ট কোনো কথা আৰু কামৰ মাজত এইখন চৰকাৰৰ প্ৰত্যক্ষদৰ্শীভাৱে আমি কৈছোঁ যে এইখন চৰকাৰৰ কথা আৰু কামৰ মাজত কোনো ধৰণে মিল নাই অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে এইখন গভৰ্ণমেণ্ট ফেইলাৰ আপুনি মোৰ কথাখিনি কওঁতে মই অলপ আপুনি আৱেগিক হোৱা যেনেই লাগিছে কাৰণ আমি তথ্যভিত্তিকে তথ্যখিনি আপোনাৰ ওচৰত দাঙি ধৰিলে হয়তো সেই আৱেগ আপুনি আৱেগৰ পৰা বাস্তৱিকতালৈ ঘূৰি আহিব আমি যেতিয়া ফাইভ ট্ৰিলিয়ন কথা কওঁ এক ট্ৰিলিয়নৰ একৰ পিঠিত যে তেৰটা শূন্য লাগে সেইটো কিন্তু আমাৰ সকলোৱে জ্ঞাত তাৰমানে আমি জানো যে ফাইভ ট্ৰিলিয়ন অকল কেৱল আমাৰ কাৰণে শব্দ নহয় দ্বিতীয়তে যেতিয়া আপুনি অৰ্থনীতিৰ পুনৰুদ্ধাৰ জি ডি পিৰ কথা কৈছে জি ডি পি মই যদি আপোনাক কওঁ ভাৰতৰ ক্ষেত্ৰত যি জি ডি পিৰ মাইনাছ আহিছে আপুনি যদি একেখিনি তথ্য আন্তঃৰাষ্ট্ৰীয় পৰিসৰত লক্ষ্য কৰে গোটেই বিশ্বৰ ভিতৰত শেষ স্থান আপুনি এইকাৰণেই হয়তো দেখিবলৈ পাইছে আপুনি যিখন শ্লাইড দেখিছে তাত ভাৰতক লাষ্ট বুলি দেখুওৱা হৈছে মই এতিয়া তাৰে পিছত 211খন দেশৰ ভিতৰত ভাৰতৰ পিছত যে 50খন জি ডি পিৰ মাইনাছৰ কথা আছে মাইনাছ মানে ভাৰততকৈ তলত এইখিনি তথ্য মই আপোনাক দিব পাৰোঁ কিন্তু আমি সেইখিনি সন্তুষ্ট হোৱা নাই আমাৰ মাইনাছ হ'ব নালাগে কিন্তু এইখিনি সময়ত আমি জনাটো দৰকাৰ জি ডি পি কিয় মাইনাছ হৈছে এতিয়া আপুনি জি ডি পিৰ কথা যিহেতু কৈছে যোৱা মাৰ্চৰ পৰা আপুনি যদি চাই যোৱা মাৰ্চৰ পৰা দোকান পোহৰ ব্যৱসায় বাণিজ্য সকলো খণ্ডতে ঋণাত্মকভাৱে অকল ভাৰততে নহয় চবতে ঋণাত্মকভাৱে প্ৰভাৱিত কৰিছে কিন্তু এতিয়া যেতিয়া খোলা হৈছে আপুনি এই কুৱেশ্যনটো যদি মোক আজি সাত মাহৰ পিছত সোধে যে আপোনালোকৰ জি ডি পি এই আপুনি যিকেইখন দেশ দেখিছে আমাৰ ভাৰতক সবচে তলত বুলি কৈছে মোৰ মতেতো ভাৰত 211খন দেশৰ ভিতৰত 30 নম্বৰত আছে আমি যেতিয়াই কওঁ আমি আমাৰ বোধগম্যতাৰ ভিতৰত আছে মই সেইকাৰণে কৈছো 211খন দেশৰ ভিতৰত ভাৰতৰ জি ডি পিৰ বিয়োগ মাইনাছৰ ক্ষেত্ৰত ভাৰত হৈছে 30 নম্বৰত কাৰণে আৰু কিমানখন দেশ আছে এনিৱে এইটো হয়তো আমি যেতিয়া উন্নয়নৰ কথা কওঁ তেতিয়া আপুনি চাওক অলপতে চৰকাৰে এখন আঁচনি ঘোষণা কৰিছে এই আঁচনিখনৰ প্ৰধান উদ্দেশ্য আছিল আমাৰ যিখিনি গাঁৱৰ ল'ৰা ছোৱালী উঠি অহা যুৱক আছে এখন চৰকাৰে অকল কেৱল মাত্ৰ এমপ্লয়মেণ্টেই দিব নোৱাৰে সম্ভৱপৰ নহয় গতিকে তেখেতসকলক স্বনিয়োজিত কৰিব লাগিব এই স্বনিয়োজিত কৰাৰ কাৰণে চৰকাৰে এখন স্বয়ং বুলি আঁচনি ঘোষণা কৰিছে এই স্বয়ংৰ ক্ষেত্ৰত এইটোৰ আটাইতকৈ প্ৰধান উল্লেখযোগ্য দিশটো হৈছে আপুনি কিবা এটা যদি ব্যৱসায় কৰিব লগা যায় আপুনি বেংকত ঋণৰ কাৰণে এপ্লাই কৰিব লাগিব এতিয়া এই সংকটৰ সময়ত যদি আপুনি বেংকে ঋণ নিদিয়ে আপুনি কেনেকৈ কৰিব এতিয়া আমাৰ চৰকাৰে ঘোষণা এটা আঁচনি লৈছে এই স্বয়ং আঁচনিৰ অধীনত এজন পাঁচজন বা দহজন ল'ৰাই লগ লাগি উঠি অহা যুৱকে লগ লাগি তেওঁলোকে এটা গ্ৰুপ বনাব আৰু প্ৰতিটো গ্ৰুপৰ মেম্বাৰতে 50,000 দিব এই চৰকাৰে এক সুদূৰ প্ৰসাৰী নীতি লৈছে উদ্যোগিক উন্নয়ন নীতি এই উদ্যোগিক উন্নয়ন নীতি আগতে কি আছিল আপুনি যদি এটা যিকোনো কল কাৰখানা স্থাপন কৰিব লাগে তেতিয়া আপুনি পঞ্জীয়ন অফিচত গৈ পঞ্জীয়ন ল'ব লাগিব লাইচেঞ্চ ল'ব লাগিব ট্ৰেড লাইচেঞ্চ ল'ব লাগিব আমাৰ চৰকাৰে এনেকুৱা এটা নিয়ম কৰি এতিয়া 3 বছৰলৈ নালাগে কিন্তু কথাটো হ'ল কি সেইখিনি লাভ জানো আমাৰ এজন অসমীয়া ল'ৰাই ল'ব পাৰিব কাৰণ যেতিয়া আঁচনিটো ঠিকেই ৰূপায়ণ কৰিলে আইনখনেই ৰূপায়ণ কৰি দিলে কিন্তু আজি যদি আমাৰ অসমীয়া ল'ৰাটোৱে উদ্যোগ এটা গঢ়ি তোলো বুলি যদি ভাবে তেওঁক লোন এটা প্ৰয়োজন হ'ব 5 লাখ টকাৰ লোন এটা যদি প্ৰয়োজন হয় তেওঁক ক'ব তুমি 3 বছৰ আই টি ৰিটাৰ্ণ ফাইল লৈ আহা তোমাৰ বেংক ষ্টেটমেণ্ট দেখুওৱা 3 বছৰ তুমি কি কি কৰিছা আজিলৈকে যিজন ল'ৰাই ব্যৱসায় কৰা নাই সেই ল'ৰাজনক গৈ পেলাই কোনো এটা বেংকে লোন নিদিয়ে ছাবচিডি দিলেতো পিছলৈ আহিব
পিছলে আহিব গভর্নমেন্টৰ কি সাবসিডি হয়, কিন্তু সেই টেকনিক্যাল টার্মখিনি এজন অসমীয়া লৈ আগবাঢ়ি যাব নোৱাৰে। আৰু মই কওঁ এখন গভর্নমেন্টৰ এটা ফেইলিয়ার আছে যে এইটো হল যে আজি আমি উদ্যোগ কৰা কৈ আছো, আজি আমি গম নাপাওঁ যে গোলাঘাটৰ সেই গাঁওখনত যে তুমি মেডিচিন প্লান্ট এটা গ্ৰোথ কৰি পেলাই যে তুমি তাৰ পৰা মেডিচিন ক্ৰিয়েট কৰি পেলাই বেচিব পাৰা, তুমি আজি মালিগাঁৱত তুমি চেণ্ডেলৰ ফেক্টৰী এটা বহাই পেলাই তুমি চেণ্ডেল বেচি পেলাই তুমি স্বনিয়োজিত হ'ব পাৰা, সেই কথাখিনি আমি শিকাই দিব লাগিব। সেই কথাখিনি চৰকাৰে উদ্যোগ বিভাগটোৱে হওক বা চৰকাৰৰ বিভাগসমূহে গৈ পেলাই মানুহখিনিসকলক সজাগ কৰিব লাগিব। যোনখন ঠাইত যিখিনি সম্ভাৱনা আছে সেই ৰুট প্লেনটো, সেই কমিউনিকেশ্যনটো, সেই বিষয়টো বনাই দিব লাগিব। তেনেক্ষেত্ৰত চৰকাৰে আজিলৈকে কিবা নীতি ল'লে? প্ৰথম কথা যে সজাগতাৰ কথা কৈছে, এই সজাগতাৰ ক্ষেত্ৰত গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ আপোনালোকক সংবাদ মাধ্যমক কোৱা হয়। এই সংবাদ মাধ্যমৰ জৰিয়তে আপোনালোকে পেপাৰ পত্ৰ টিভিয়ে দেখিছে যিমানখন আঁচনি আহিছে, আমি সেই ক্ষেত্ৰত যাতে আমি সমাজৰ সেইজন ব্যক্তিলৈকে যাব পাৰোঁ সেই ক্ষেত্ৰত বিজ্ঞাপনো দিয়া হৈছে। গতিকে মই আগ্ৰহ প্ৰকাশ কৰিম, যিহেতু গণতন্ত্ৰ আপোনালোক চতুৰ্থ স্তম্ভ, আপোনালোকৰো সমাজৰ দায়বদ্ধতা হিচাপে যিখিনি প্ৰকৃততে মানুহক লাভান্বিত হ'ব পাৰে সেইখিনি যাতে আপোনালোকেও প্ৰচাৰ কৰে। দ্বিতীয়তে আপুনি কৈছিলে আই টি ৰিটাৰ্ণ নাই বা বেংকৰ লোন নাপায়, মই ইয়াৰ আগতে স্বয়ং আঁচনিখনৰ কথা ঘোষণা কৰিছিলোঁ। স্বয়ং আঁচনিৰ লাভান্বিত হ'বৰ কাৰণে আপুনি বেংকক ঋণ ল'ব নালাগে। আপোনাক চৰকাৰে ব্যক্তিয়ে পালে বৰ্তমান এইখন আঁচনি ঘোষণা কৰা হৈছে, এতিয়া এপ্লিকেশ্যন কৰিব এই অক্টোবৰৰ ভিতৰত, সেই যিখিনিয়ে আমি এপ্লিকেশ্যন পাম সেইখিনিক ৰিলিজ কৰা হ'ব। এতিয়া এই আপুনি পোৱা শব্দটো কৈছিল, মই সেইখিনি কওঁ, কাৰণ আপুনি যেতিয়া কয় এতিয়া ফিউচাৰ পাছ গোটেইখিনি একেলগে সামৰি লয়। এতিয়া আপুনি যদি আপোনাৰ চাগে নিশ্চয় মনত পৰিব কনকলতা মহিলা সবলীকৰণ, 25,000 গাঁৱৰ একোগৰাকী এটা মহিলা গোটক 25,000 দিয়া হৈছে। এতিয়ালৈকে 1,98,000 গোটেই মহিলা গোটেই লাভান্বিত হৈছে। গতিকে এই তথ্যখিনিতো মই কোনো আবেগবিভ্ৰল হৈ কোৱা নাই, এই তথ্যখিনি লিখিত কিছু তথ্য, সেই তথ্যখিনি লাগিলে আমিও আপোনালোকলৈ আগবঢ়াব পাৰিম। গতিকে তথ্যই প্ৰতিপন্ন কৰে যে আমি জনতা জনাৰ্দনৰ সেৱাত নিমগ্ন হৈছোঁ, আৰু সেইকাৰণে আমি স্পষ্টভাৱে বিশ্বাসী আৰু আশাবাদী, নিৰন্তৰভাৱে আমি আশাবাদী। অহা 2,000 পিছতো আশাবাদী, চাৰে চাৰি বছৰ পিছত এইকাৰণেই আশাবাদী যে আমি কি কৰিছোঁ আমি জানো, আমাৰ আত্মবিশ্বাস, মানুহৰ আত্মবিশ্বাস যথেষ্ট দৰকাৰ। এইকাৰণে আমাৰ আত্মবিশ্বাস, আমি তিনিটা শব্দ আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই তিনিটা শব্দ খুব কয়, জাতি মেটি ভাতি, জাতি মাটি মাটি খেতি। এতিয়া এটা জাতি যদি জীয়াই থাকিব লাগে সেই জাতিটোৰ সেই ৰাজ্যখনত বা সেই ঠাইখনত নিজৰ ৰাজ্যখনৰ ওপৰত ভেটিৰ ওপৰত মাটিৰ ওপৰত অধিকাৰ থাকিব লাগে। মাটিটো বহিৰাগত ৰাজ্যৰ উদ্যোগপতিসকলে কাঢ়িয়ে লৈছে গোটেই, সেইটোৱে মই ক'বলৈ বিচাৰিছোঁ। এতিয়া আপুনি যদি চাই 46,000 লোকক আমাৰ যি আমাৰ খিলঞ্জীয়া লোক আছে খিলঞ্জীয়া ভূমিপত্তা দিয়া হৈছে, আৰু 70,000 অতি শীঘ্ৰে এই ভূমিপত্তা দিয়া হ'ব। এই 46,000 আপোনালোকক জনাবলৈ পাই আমি দুঃখিত, তেখেতসকলে এনেকুৱা পদক্ষেপ কিয় ল'লে নাজানো। যিদিনাই 46,000 এই মাটিৰ ভূমিপত্তা দিয়া হ'ল সেইদিনাই বিধানসভাৰ মজিয়াত এডিএফ আৰু কংগ্ৰেছে শুই প্ৰতিবাদ কৰিছিল, কিমান দুখজনক কথা ভাবকচোন। এইটো আপুনি সম্পূৰ্ণ এক ৰাজনৈতিক ধৰণৰ ভাষাৰ ধৰণেৰে আপুনি কথাবিলাক আগবঢ়াইছে। আপুনি তথ্যৰে কওক, কিমানজন নিবনুৱা সংস্থাপন দিলে, কিমানটা উদ্যোগ স্থাপন কৰিলে, অসমৰ অৰ্থনীতি এতিয়া বাৰু এতিয়া সংকটৰ সময়, সংকটৰ পিছত কি কি উদ্ভাৱন হ'বলৈ গৈ আছে আৰু সংকটৰ আগত কি পৰিস্থিতি আছিলে সেই ক্ষেত্ৰত আপুনি তথ্যৰে কওকচোন। অসমত কিবা 4.5 বছৰ সময়ত এইখন চৰকাৰে কিমানজন অসমীয়া ল'ৰাক উদ্যোগ স্থাপন কৰি দিলে? 2016-17 বৰ্ষত আপোনাক মই জনাওঁ যে 46,000 যুৱকক কৰ্ম সংস্থাপন দিয়া হৈছে। এই 46,000 তথ্য আপোনাক তথ্য সম্বলিত সৈতে আমাৰ মই আপোনালোকে আগবঢ়াব পাৰিম। এই 46,000 ভিতৰত 700 ডাক্তৰক এপইণ্টমেণ্ট দিয়া হৈছে, 10,300 শিক্ষকক নিযুক্ত দিয়া হৈছে আৰু বাকীখিনি অন্যান্য খণ্ডত নিযুক্ত কৰা হৈছে। এতিয়া আহিছোঁ 2018-19 বৰ্ষত যদি আপুনি চাই, 2018-19 বৰ্ষটো অসমৰ আন্তঃগাঁথনিৰ কাৰণে যথেষ্ট এক গৌৰৱান্বিত বছৰ বুলি ক'ব পাৰি, কাৰণ 2018-19 বৰ্ষতে 14,000 কিলোমিটাৰ আমাৰ পথ নিৰ্মাণ কৰা হৈছে। আপুনি যেতিয়া এতিয়া সংস্থাপনৰ কথা হৈছে, পথ নিৰ্মাণ কৰাৰ লগে লগে তাত সংস্থাপিত কিন্তু আমাৰ অসংগঠিত বা অসংগঠিত আমাৰ শ্ৰমিকখিনিয়ে তাত নিয়োজিত হয়। গতিকে এতিয়া ৰিচেণ্টলি এইটো এটা নিৰ্বিচ্ছিন্ন প্ৰচেষ্টা সংস্থাপন দিয়াটো, এতিয়া আপুনি দেখিছে এই বছৰ মাননীয় শিক্ষামন্ত্ৰীয়ে ইতিমধ্যে ঘোষণা কৰিছে
46,000 আপুনি ভাবকচোন সংখ্যাটো 46,000 যিয়ে টেম্পৰৰী হিচাপে কিচেন লাইনত কাম কৰি আছিল তেখেতসকলক নিশ্চয়তা প্ৰদান কৰি 60 বছৰ বয়সলৈকে তেখেতসকলে চাকৰি কৰিব পাৰিব এইটো যিয়ে এনেকৈ চাকৰি কৰিছে তেখেতৰ কাৰণে এটো কিমান কিমান গুৰুত্বপূৰ্ণ তাৰ উপৰিও 10,348 গৰাকী শিক্ষকক নিযুক্তি পত্ৰ দিয়া ইতিমধ্যে আৰম্ভ হৈছে গতিকে আপুনি যিটো কথা কৈছে আমি নিয়োগৰ ক্ষেত্ৰত হেৰি কৰা নাই সেইটো তথ্য সম্পূৰ্ণৰূপে সত্য নহয় নিয়োগৰ ক্ষেত্ৰত আমাৰ চৰকাৰে সদায় ইয়াৰে ডেকা উঠি অহা যুৱকক সংস্থাপনৰ কাৰণে আমি সদায় নিৰৱচ্ছিন্ন প্ৰচেষ্টা হাতত লৈছোঁ এইখন 3 কোটিতকৈ অধিক মানুহ বসবাস কৰা এখন ৰাজ্য তাত আপুনি হাজাৰৰ অংক অলপ দেখুৱাই গভৰ্ণমেণ্ট মানে চৰকাৰী চাকৰি পাইছে বুলি ক'লে আচলতে সম্পূৰ্ণ নহয় কাৰণ আজিৰ পৰা কিছু বছৰ আগলৈকে 26 লাখ নিবনুৱা আছিলে এতিয়াতো সেই সংখ্যা প্ৰায় 35 লাখৰো পাৰ কৰি গৈছে এনে ক্ষেত্ৰত এই যিসকল অসমীয়া উদ্যমী যুৱক আছে নিবনুৱা আছে তেওঁলোকক সংস্থাপন কৰিবৰ কাৰণে উদ্যোগ আনিব লাগিব সেইকাৰণে আপোনালোকে এডভান্টেজ আছাম পাতিলে কিন্তু এডভান্টেজ আছাম পাতি পেলাই সেইখন কেৱল মাত্ৰ ভেলেকি বাজি মানুহক দেখুওৱা হ'ল ইয়াতে টাটা বিৰলা সকলো আহিব কিন্তু লাষ্টৰ ফুটুকাৰ ফেন একো নহ'লগৈ ব্ৰহ্মপুত্ৰও পূজা কৰিলে তেনেকুৱা ধৰণৰ বহুত জাক জমক থকা ইভেণ্ট কৰা হ'ল কিন্তু আজিলৈকে সম্পূৰ্ণভাৱে অসমীয়া এজন যুৱকৰ যুৱকে বা অসমীয়া কোনো লোকসকলে সম্পূৰ্ণ সংস্থাপন পোৱাকৈ বা অৰ্থনৈতিক বিকাশ এক যোৱাৰ অহাকৈ ধৰণৰ এক গতি আমি একো দেখা নাপালোঁ কিন্তু এডভান্টেজ আছামৰ আপুনি কৈছিলে এইটো এটা আমি দেখুৱাবৰ কাৰণে কৰিছোঁ আপোনাক আজি জনাবলৈ পাই মই সুখী হৈছোঁ আপোনাৰ এই সংবাদ মাধ্যমৰ জৰিয়তে যিয়ে হয়তো চাই আছে তেখেতসকলকো জনাবলৈ পাই সুখী হৈছোঁ এই এডভান্টেজ অসমৰ আটাইতকৈ ডাঙৰ সুফলটো আমি পাইছোঁ তৈল ক্ষেত্ৰত আজি আপুনি যদি নহয় সেইটোৱে মই ক'ব বিচাৰিছোঁ যিটো হৈছে সেইটো হৈছিল আমাৰ যিটো অসম আন্দোলন হৈছিল 1985ত তাৰ ফলত স্থাপিত হৈছিল আমাৰ নুমলীগড় ৰিফাইনেৰী বঙাইগাঁও ৰিফাইনেৰী সেই নুমলীগড় ৰিফাইনেৰীৰ প্ৰডাকশ্যন কেপাচিটি আছিল 3 মিলিয়ন মেট্ৰিক টন আৰু সেই এডভান্টেজ অসমৰ এই আছামৰ পিছত সেইটো বৃদ্ধি কৰি কৰা হৈছে 9 মিলিয়ন মেট্ৰিক টন তাৰমানে এইটো নহ'লে 3টা অতিৰিক্ত আমি শোধনাগাৰ স্থাপন কৰিলোঁ দ্বিতীয়তে বঙাইগাঁও ৰিফাইনেৰীৰ প্ৰডাকশ্যন কেপাচিটি আছিল মাত্ৰ 1.5 মিলিয়ন মেট্ৰিক টন সেইটো বৃদ্ধি কৰি পেলাই 3 মিলিয়ন মেট্ৰিক টন কৰা হ'ল আনটো কথা যিটো আপুনি কৈছে উদ্যোগ সংস্থাপন মানে কেৱল চৰকাৰী চাকৰিকেইটাত হ'ব নোৱাৰে সংস্থাপন দি কোনো ৰাজ্যই কোনো দেশে নিবনুৱা সমস্যা সমাধান কৰিব নোৱাৰে ইয়াৰ কাৰণে উদ্যোগীকৰণ আহিব আপুনি হয়তো মোক তথ্য দিব কোৱাৰ লগে লগে এইখিনি কথা ক'লে আপুনি ৰাজনীতিকৰণ কৰা বুলি ক'ব কিন্তু অপ্ৰিয় হ'লেও সত্য আপুনি যদি অসমত যোৱা কেইবছৰৰ এটা ইয়াৰ পৰিস্থিতিৰ বিষয়ে অধ্যয়ন কৰে অসমত 3টা খুব অভাৱ হয় এটা উদ্যোগীকৰণৰ ক্ষেত্ৰত প্ৰথম অভাৱটো হয় অসমত এখন বজাৰৰ দৰকাৰ হয় দ্বিতীয় অভাৱটো হয় ইয়াত যি পৰিমাণে আমাক শক্তি বা ইলেক্ট্ৰিচিটি লাগে সেইটো ক্ষেত্ৰত অভাৱ হয় তৃতীয়টো অভাৱ হয় আপুনি যদি চাই যোৱা কিছু বছৰত প্ৰত্যেক বছৰত 2টাকৈ আন্দোলন হয় গতিকে এই ধৰণৰ যদি প্ৰত্যেক বছৰে আন্দোলন হয় চৰকাৰৰ ফেইলিয়াৰ আন্দোলন ৰুদিব পৰা নাই মানুহৰ জনসাধাৰণৰ যি দাবী সেই দাবী পূৰণ কৰিব নোৱাৰে চৰকাৰৰ ফেইলিয়াৰ হয় এতিয়া জনসাধাৰণৰ দাবীকে যদি গৈ বিভিন্ন বহুধা বিভক্ত হৈ পেলাই ৰাজনীতি দল খোলে সেইটো একচুৱেলি জনসাধাৰণৰ স্বাৰ্থত আন্দোলনটো হৈছিল নে ৰাজনৈতিক দল খোলাৰ কাৰণে এক ভেটি স্থাপনৰ কাৰণে হৈছিল সেইখিনি হয়তো আজি জনসাধাৰণে বুজি পাব দ্বিতীয়তে আপুনি যদি চাই যেতিয়াই আমি শক্তিখণ্ডৰ কথা কওঁ ইলেক্ট্ৰিচিটি কাৰণ আপুনি যেতিয়া এটা উদ্যোগ স্থাপন কৰিব লাগিব তাক কণ্টিনিউৱাছলি পাৱাৰ লাগিব সেই পাৱাৰৰ কাৰণে যেতিয়া পাৱাৰ প্ৰজেক্ট হাতত লোৱা যায় তেতিয়াই আপুনি চাব বিভিন্ন সুৰুঙা লয় যেনেকৈ অলপতে ইআই এনভাইৰনমেণ্টেল ইম্পেক্ট এছেছমেণ্ট বুলি তাৰে সুৰুঙা লৈ আন্দোলন আৰম্ভ কৰি দিলে তাৰে ভিতৰ চৰালৈ কিন্তু কোনো নগ'ল এইখন আচলতে ক'ত বেয়া হ'ব কেনেকৈ বেয়া হ'ব আৰু ভাল হ'লে আমাৰ ক'ত ভাল হ'ব মই আপোনালৈ আৰু এটা বিষয়ে সুধিম এতিয়া দেখা পোৱা গৈছে আমি বৰ্তমান মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আমাৰ বিত্তীয় মন্ত্ৰী তেখেতে ঘোষণাৰ ওপৰত ঘোষণা কৰি গৈ আছে
যোৱা কালিও 10,000 কোটি টকাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে ঘোষণা কৰিলে। তাৰ পূৰ্বেও ঘোষণা কৰিলে যে নামঘৰ বনাবৰ বাবে প্ৰায় 200 কোটি টকাতকৈও অধিক দিয়া হ'ব। তাৰপিছত আৰু ঘোষণা কৰিলে স্কুটি দিয়া হ'ব। তেনেকুৱা ধৰণৰ বহু নিৰ্বাচনৰ পূৰ্বে ঘোষণা কৰা আঁচনিসমূহ যিসমূহ ভোটাৰক যাতে আকৰ্ষিত কৰিব পাৰে তেনেকুৱা ধৰণৰ ঘোষণা কৰি আহিছে। মই এইবাৰ আপোনাক এজন ৰাজনৈতিক ব্যক্তি হিচাপে সোধা নাই, এজন অৰ্থনৈতিক বিষয়সমূহৰ ওপৰত আপুনি যিহেতু সকলো ধৰণৰ জ্ঞান ৰাখে, আগন্তুক সময়খিনিত অসমৰ যিসমূহ অৰ্থনৈতিক উন্নয়নৰ বাবে কেনেধৰণৰ আঁচনিয়ে জানো সহায় কৰিব পাৰিব? বিশ্বাসী নিশ্চিতভাৱে পাৰিব। আৰু কিন্তু ডাঙৰ ডাঙৰ অৰ্থনীতিবিদে কৈছে যে এতিয়া জনসাধাৰণক আমি পইচা দিব লাগে, তেওঁলোকৰ হাতত পইচা দিব লাগে, তেওঁলোকক কৰ্মসংস্থাপনৰ সুযোগ দিব লাগে, সেইটো ডাঙৰ কথা। মই তেখেতসকলক সুধিব পাৰোঁ যিয়ে আপোনালোকে এই কুৱেশ্যনটো কৰে পইচা দিব লাগে, আমি ক'ত দিয়া নাই? আপোনাক আমি অলপতে কৈছোঁ স্বয়ংৰ জৰিয়তে 50,000 টকাকৈ দিয়া হ'ব। খাদ্য সুৰক্ষা আঁচনিৰ জৰিয়তে তেওঁলোকৰ জীৱন মৰণৰ যাতে আমি সুনিশ্চিত কৰিব পাৰোঁ তাৰ বাবে দিয়া হৈছে। আপোনাক জনাবলৈ পাই সুখী হৈছোঁ 2,70,000 আমাৰ কৃষকৰ একাউণ্টত 5,000কৈ দিয়া হৈছে। দ্বিতীয়তে আপুনি যিবিলাক আঁচনি এতিয়া ঘোষণা কৰা বুলি কৈছে, এই ক্ষেত্ৰত মই এটা ক্লেৰিফিকেশ্যন দিব বিচাৰোঁ। এইটো যথেষ্টই চব বিশেষকৈ সংবাদ মাধ্যমত এইটো এনেকৈ বহু ক্ষেত্ৰত আমি দেখা পাওঁ, এনেধৰণেই কয় হিতাধিকাৰী সৃষ্টিৰ কাৰণে এই আঁচনিসমূহ ঘোষণা কৰিছে। কোনো এখন আঁচনি আপুনি যদি সূক্ষ্মভাৱে পৰ্যালোচনা কৰে, কোনো এখন আঁচনি আজি ঘোষণা কৰা নাই, বাজেটৰ সময়তে ঘোষণা কৰিছে। কেৱল মাত্ৰ পৰিস্থিতিয়ে আমাক এনেকুৱা অনুমতি দিয়া নাছিলে এই কাৰ্যকৰীকৰণৰ কাৰণে পদক্ষেপ লোৱাৰ কাৰণে। আপুনি যদি চাই অতিমাৰি কৰোণাৰ কাৰণে আমি অলৰেডি 7 মাহ বহুত মূল্যৱান সময় হেৰুৱাইছোঁ, ঠিক তেনেদৰে মূল্যৱান 4 মাহ হেৰুৱাইছোঁ আমাৰ প্ৰতিবাদী মানুহে এক কৃত্ৰিম আন্দোলনৰ কা বুলি কৈ এটা কৃত্ৰিম আন্দোলন সৃষ্টি কৰাৰ কাৰণে 11 মাহ আমি পিছুৱাই গ'লোঁ। এতিয়া যদি আজিৰ পৰা 11 মাহ বা 12 মাহ আমি পিছুৱাই যাওঁ, এবছৰ আগতে যদি এই আঁচনিখন ঘোষণা কৰিলেহেঁতেন এই আঁচনিবিলাক, তেতিয়াতো কোনো নক'লেহেঁতেন যে এতিয়া কিয় ইলেকশ্যন কেন্দ্ৰিক আলোচনা এই আঁচনিবিলাক ঘোষণা কৰিছে। একচুৱেলি পৰিস্থিতিয়ে আমাক কিছু পিছুৱাই লৈ আহিলে, আমি পৰিস্থিতিৰ কাৰণে আগতে এই আঁচনিখিনি ঘোষণা কৰিব নোৱাৰিলোঁ। যিমান আঁচনি ঘোষণা কৰিছে, যেনেকৈ ৰাস্তা ঘাটৰ কথা কৈছে, মুকুতামালা বুলি অষ্টাদা মুকুতামালা বুলি যোৱাবাৰ বাজেট উত্থাপন কৰোঁতে আমাৰ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই ঘোষণা কৰিছিলে। অৰুণোদয় আঁচনি তেতিয়াই ঘোষণা কৰিছিলে, এতিয়া কাৰ্যকৰীকৰণ কৰা হৈছে। অৰুণোদয় আঁচনিৰ জৰিয়তে কিমান সামাজিক 19 লাখ মহিলাৰ সামাজিক সুৰক্ষা দিয়া হ'ব 830 টকা দি। 830 টকাটো হয়তো টকাৰ ক্ষেত্ৰত আপুনি 830 টকা কৈছে, আপুনি সেইজন ভনীয়েকৰ কথা ভাবকচোন যিয়ে ভায়েকৰ পঢ়া শুনাৰ কাৰণে নিজে স্কুলত যাব নোৱাৰিলে, বিয়াও নহ'ল। সেইজন বাইদেউৰ কথা ভাবকচোন যিয়ে বিয়া হৈ গৈ নিজৰ স্বামীৰ ঘৰত থাকিব নোৱাৰি, অত্যাচাৰৰ কাৰণে থাকিব নোৱাৰি ঘূৰি অহাৰ পিছত, নিজৰ ঘৰলৈকে ঘূৰি অহাৰ পিছত তেওঁক অলক্ষী বুলি কোৱা হ'ল। সেইজন দিব্যাংগৰ কথা ভাবকচোন যিয়ে মাক দেউতাক থাকোঁতে যথেষ্ট আদৰ সদায় কৈছিল, কিন্তু মাক দেউতাক নোহোৱা হোৱাৰ পিছত তেওঁক পৰিয়ালৰ বোজা বুলি ভাবিবলৈ ধৰিলে। সেই দিব্যাংগজনৰ সেই স্বামীৰ ঘৰৰ পৰা কষ্ট সহ্য কৰিব নোৱাৰি ঘূৰি অহা সেইগৰাকী বাইদেউৰ ক্ষেত্ৰত, সেইগৰাকী আমাৰ ভণ্টিৰ ক্ষেত্ৰত যিয়ে হাইকক পঢ়িবলৈ দিলে, তেখেতৰ কাৰণে এই 830 টকাটো কিমান দৰকাৰী? আৰু এই এই টকাখিনি দিয়াৰ কাৰণে যদি আমাক সমাজে কয়, বহুতে ক'ব খোজে আমি হিতাধিকাৰী সৃষ্টি কৰিছোঁ, তেনেধৰণে আমি হিতাধিকাৰী সৃষ্টি কৰিও আমাৰ চৰকাৰে কিন্তু সামাজিক সুৰক্ষা সামাজিক ন্যায় প্ৰদান কৰা বুলিয়ে ভাবে। আজিৰ প্ৰেক্ষাপটত আমি দেখা পাওঁ কৰোণা মহামাৰীৰ সময়তো বহু কাম কাজ ওলালে, পূৰ্বৰ কাম কাজৰ কথাও কৈছোঁ। এতিয়া আমি দেখা পাওঁ যে এই কাম কাজৰ ক্ষেত্ৰত অসমীয়া যুৱক কিন্তু সদায় ছেকেণ্ড লাইনত থাকে, প্ৰথম শাৰীত কিন্তু বহিৰাজ্যৰ পৰা অহা কিছু পূৰ্বৰ পৰাই ব্যৱসায় বাণিজ্যৰ লগত জড়িত থকা ধৰণৰ ব্যক্তিসকলক আগশাৰী দিয়া হয়। সেয়া কনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰতে হওক, ছাপ্লাইৰ ক্ষেত্ৰতে হওক, বা ছাৰ্ভিচৰ ক্ষেত্ৰতে হওক, বিভিন্ন সময়ৰ ক্ষেত্ৰ সেই বিষয়সমূহত সেই বহিৰাজ্যৰ পৰা অহা লোকসকলক ইয়াত বৰপীৰা পাৰি দিয়া হয় আৰু তেওঁলোকে ইয়াত কাম কাজ কৰে, শ কোটি টকাৰ কাম কাজ পায়, আৰু পাই লৈ সেই টকাখিনি ৰাজস্থানত গৈ বিল্ডিং বনাই, দিল্লীত গৈ পেলাই বিল্ডিং বনাব, দিল্লীত গৈ পেলাই তেওঁলোকে উদ্যোগ স্থাপন কৰিবগৈ বা বেলেগ ৰাজ্যত গৈ উদ্যোগ স্থাপন কৰিবগৈ। সেইটো এটা অসমৰ লোকসকলৰ বাবে, জনসাধাৰণৰ বাবে অত্যন্ত দুখৰ বিষয় নহয়নে বাৰু? এই বিষয়ৰ বিষয়ে এইকাৰণে হয় যে এনেধৰণৰ চিন্তাধাৰা এটা বদ্ধমূলভাৱে নিজে ভাবি লয় যে আমাৰ অসমীয়া ল'ৰাই বা আমাৰ অসমীয়া বুলি নকওঁ, অসমৰ যিখিনি বাস কৰে আমাৰ থলুৱা যুৱকখিনি একো কৰা নাই। আপুনি যদি চাই কোনটো ক্ষেত্ৰত আজি আমাৰ আগবাঢ়ি যোৱা নাই, নিৰ্মাণ খণ্ড কওক, সৌ সিদিনা যেতিয়া মহামাৰী কৰোণা হৈছিল
করোনার সময়ত এটা মই আপনার উদাহরণ দিও যখন আমার এইমস বনায় আছিল তাত সহ শ্রমিকে কাম করেছিল যেনে আমার অসমত আমার শ্রমিকে কাম করে ঘুরে আইছে ঠিক তেনেকে আমার ইয়াত কাম করা শ্রমিকও ঘুরে গেছে যাওতে সেই তাদের যে উদ্যোগ প্রতিষ্ঠানে কাম করিয়েছে তেখেতসকলে থলুয়া শ্রমিকর দ্বারাই সহ শ্রমিক লই পেলায় আজিও কামটা চলি আছে এইটা একটা বহুতের মজার উদাহরণ মই আপনার একটা উদাহরণ দিও এই করোনা মহামারীর সময়ত নামটো কলে ভাল নহব কিন্তু এজন বহিরাজ্যর ব্যক্তিয়ে এই করোনা মহামারীর সময়ত এই ইনফ্রাস্ট্রাকচার আর খাদ্যর নামত 300 কোটি টাকার এখন বিল দিছে সরকারক মানে বিষয়টো কি তাত অসমীয়া লড়ার যোগ্যতা নাছিল নেকি বা সেইখিনি কাম করব বা 10 জন লড়াক বা 20 জন লড়াকও দিব পারে এজন ব্যক্তিকে 300 কোটি টাকার কাম নিদি পেলে হয়তো আপনি এনেকা লিস্টখানত সেইজন মানুষের নাম পাইছে তেও হয়তো অনা অসমীয়া কিন্তু আপনি তাহে লিস্টখানের পর অসমীয়া নাম কেজন যদি কলেহেতেন মানে আপনার অন্তরের পর ধন্যবাদ জানালোহেতেন সেই নাম কিন্তু মূর হাতত বহু কেজন আছে হয়তো যে আপনি নামটা কোয়া নাই মোহ আপনার চেনেলের জড়িয়ে নামকিটা কব খোঁজা নাই কিন্তু নামখিন যদি লাগে মানে আপনার দিব পারি দ্বিতীয়তে এই যে অনা অসমীয়া অসমীয়ার কথাটা আহিছে এটা চাও সৌদিনালেকে ভারততে পিপিই কিট নাছিল তারপর পিপিই কিট বনার কারণে যেখানে লোক প্রশিক্ষণ দিয়া হল তার যদি অসমীয়া লোক প্রশিক্ষণ দিয়া হয়েছে তখন কব কিন্তু বেলেগ এজনে যদি পাইছে বেলেগ এজন লোক যদি প্রশিক্ষণ দিয়া হয়েছে বেলেগ এজনে পাব আমার উদ্দেশ্য তো কি আমার পিপিই কিট লাগে পিপিই কিটটো কোনে দিছে তার পিছনে রাজনীতি ঠিক একটা রাজনীতি হয়েছিল আপনার যেটা জুইকুড়া জ্বলিছিল বাগচানত আমি কেতিয়াও এইটো কোৱা নাই যে জুইকুড়া জ্বলাটো ভাল হয়েছে রাজনীতি কি করা হল অমুকর কারণে জুই জ্বলিছে তমুকর কারণে জ্বলিছে আরে যি কারণতে নজ্বলক কিয় আগতে জুইকুড়া নুমাব দিয়কচোন তারপর কিয় জ্বলিছে উপযুক্ত মানুষজনক বিচারি আনি আমি শাস্তি দিম জুইকুড়া জ্বলিছে আগে নুমার কথা চিন্তা নকৰি রাজনীতি করা আরম্ভ করে দিলে গতিকে আমি জুই জ্বলা জুই যেতিয়া জ্বলিছে আমি তারে মানুষখিনি সহযোগ করব লাগে আপনি দেখা পাইছে এইটো হয়তো রাজনীতির কথা বলে ভাবব কিন্তু এইটো তো প্রকৃত সত্য কথা জুই নুমুয়াই নাই মানুষ মরি আছে কিমান মানুষ কষ্ট পাইছে আমি সকলোয়ে দল পাহৰি যাব লাগে সেই সময়ত জাতির উদ্ধব হব লাগে সকলো সময়তে আমি দল বুলি ভাবিব নালাগে সেই সময়ত যদি সকলোৱে আমি সাহস দিলোহেঁতেন সেই অইলৰ কৰ্মচাৰীখানে কিন্তু কিয়নো অইলৰ কৰ্মচাৰীক বাদে কোনো জুইকুৰা নুমাব নোৱাৰে হয় আপুনি ৰাজনীতিলৈ পূৰ্বৰ পৰা জড়িত আছে নাই নাজানো কিন্তু বিজেপিত যেতিয়াৰ পৰা যোগদান কৰা হৈছে কিন্তু আপুনি কথাৰ মেৰপাক সলনি করে পেলায় বেলেগ একটা বিষয় লই যাওয়ার যুক্ত এজন প্রকৃত রাজনীতিবিদ থাকে সেই বিষয়টা আপনার মুখত প্রকাশ পাইছে এতিয়া মই আপনার লগত এটা বিষয়ের উপর কথা পাতো যে যদিও বা আমার কিছু চীন আমার শত্রু দেশ হয় কিন্তু চীনের যুক্ত ইকোনমিক পলিসি গ্রাম্য অর্থনীতি উন্নয়ন করার ক্ষেত্রে যুক্তর পলিসি আছে সেই ক্ষেত্রে চীনের প্রতিখন দেশে উদাহরণ হিসাবে লয় আমি যদি চীনক দেখা পাও তেওঁলোকৰ প্রথম এডভান্টেজটো হল যে তেওঁলোকৰ কমিউনিকেশন মানে রাস্তা ঘাট বহুত ভাল দ্বিতীয় এডভান্টেজটো তেওঁলোকৰ রিসার্চ তেওঁলোকে কি করে প্রতিখন গাঁৱত এটা রিসার্চ টিম বহায় যে ইয়াত বোলে ইয়াত অস্ট্রেলিয়ান ব্রিড তেজপাতটো ভাল হয় ইয়াত অস্ট্রেলিয়ান ব্রিড তেজপাত করা ইয়াত তোমার এইটো মেডিসিন প্লান ভাল হয় ইয়াত মেডিসিন প্লান করা তুমি ইয়াতে স্ট্রবেরি ভাল হয় ইয়াত স্ট্রবেরি করা ইয়াত ড্রেগন ফ্রুট করা তেনেকুৱা ধৰণৰ তেওঁলোকে কৃষি বিভাগ হওক উদ্যোগ বিভাগ হওক তাত বিষয়ববীয়াসকল গৈ ৰিচাৰ্চ কৰি সেইমতে ৰাই এখন এখন গাঁও এডপ্ট কৰি লয় তেনেকুৱা ধৰণৰ কিছুমান পলিচি ডেভেলপ কৰা হৈছে কিন্তু আমি অসমলৈ যদি আহোঁ কাৰণ চীন মাত্ৰ 15 বছৰত সেই গোটেই অৰ্থনৈতিক বিকাশটো কৰিছে অসমলৈ যদি আহোঁ আজি 4.5 বছৰ হ'ল অসমৰ যিহেতু এইখন চৰকাৰৰ প্ৰতি প্ৰতিজন নৱপ্ৰজন্মৰ প্ৰতিজন ব্যক্তিৰ আশা আছিলে 4.5 বছৰত প্ৰতিটো ডিপাৰ্টমেণ্ট কিন্তু গঠন কৰা আছে কিন্তু সেই ডিপাৰ্টমেণ্টক সঠিক কামত ব্যৱহাৰ কৰাত কিন্তু এইখন চৰকাৰ সেই অৰ্থনৈতিক বিকাশৰ ক্ষেত্ৰত নিয়া ক্ষেত্ৰত এইখন চৰকাৰ কিন্তু কোনো ধৰণৰ পদক্ষেপো নললে আজিৰ তাৰিখত বহুত পৰিমাণৰ নিবনুৱাহে ওলোটাই সৃষ্টি কৰা পৰিলক্ষিত হ'ল সেই ক্ষেত্ৰত আপুনি একমত নহয় মই আপোনাৰ সৈতে একমত নহয় এইকাৰণে নহয় যিহেতু প্ৰথম আন্তঃৰাষ্ট্ৰীয় পটভূমি আপুনি দিছে চীন চীনে এডপ্ট কৰে কিবা কৰে চীনক অতিমাৰী কৰোণা হোৱাৰ আগলৈকে মই দলৰ উৰ্ধত গৈ কৈছোঁ এইবাৰ আপোনাক আপুনি মোক ৰাজনীতি কৰা বুলি যিহেতু কৈছিলে মই দলৰ উৰ্ধত গৈ কৈছোঁ চীনক বিশ্বৰ মেনুফেকচাৰিং হাব বুলি কোৱা হয় কিয় কোৱা হয় তাক আমি সূক্ষ্মভাৱে পৰ্যালোচনা কৰা দৰকাৰ এইকাৰণে কোৱা হয় যে চীনে বিশেষকৈ আপুনি যদি চাই মেডিচিন চেক্টৰত তেখেতসকল মেডিচিন আৰু ইলেক্ট্ৰনিক্স আপুনি যিটো হয়তো কেমেৰাৰে মোক এই গোটেই প্ৰগ্ৰেমটো ৰেকৰ্ড কৰি আছে তাৰে মেক্সিমাম 70-80% সামগ্ৰী চীনৰ পৰা অহা এতিয়া
আমি ভাৰতলৈকে আহিছোঁ, তাৰপিছত মই অসমলৈকে আহিলোঁ। সৌ সেইদিনালৈকে আমি মেডিচিন ভাৰতৰ 50% মেডিচিন চীনৰ পৰা আহিছিল। যেতিয়া আমাৰ আন্তঃৰাষ্ট্ৰীয় সীমাৰেখাৰ বিবাদ আৰম্ভ হ'ল, তেতিয়া ভাৰত চৰকাৰে এটা সিদ্ধান্ত গ্ৰহণ কৰিলে যে আমি ইয়াতেই মেডিচিন বনাম, যিহেতু আমাৰ মেডিচিনেল প্লেণ্ট ফেক্টৰী বহুত আছে আৰু সেইবাবে আপুনি আৰম্ভ হৈছে। তাৰে এটা উদাহৰণ পি পি ই কিট আপুনি দেখাব মই, যিবিলাক বিশেষকৈ খাদ্য বিশেষকৈ দ্ৰব্যৰ ক্ষেত্ৰত, আমি হেলথ ছেক্টৰৰ ক্ষেত্ৰত যিবিলাক সামগ্ৰী থাকে সেইবিলাক ইয়াত উৎপাদন কৰা আৰম্ভ হ'ল, এতিয়া আমাৰ অসমৰ ক্ষেত্ৰত আহিছে। যিটো আপুনি আপত্তি কৰিছে যে আমাৰ ক্ষেত্ৰত বিভাগবিলাক কৰি থৈছে, কামবিলাক কৰা নাই, কামবিলাক ক'ত কৰা নাই যদি আপুনি মোক সোধে, তেতিয়াহ'লে মই তাৰ আনচাৰবিলাক হয়তো এটা এটাকৈ দিব পাৰিম। কাৰণ মোৰ এই ক্ষেত্ৰত ক'ত ক'ত কাম হৈছে সেইখিনিও মোৰ জ্ঞাত হৈ আছে, মই কোৱা নাই যে গোটেইখিনি হৈছে আৰু হ'ব লগা আছে, আমি এইটো কেতিয়াও অস্বীকাৰ কৰা নাই। কাৰণ গভৰ্ণমেণ্ট ইজ এ কণ্টিনিউৱাছ প্ৰচেছ, আমি কিছুমান আমাৰ ৰাইজৰ আমাক আশা কৰিছে আমি বহুতখিনি কৰা আৰু আমি যে কৰিব পাৰিছোঁ তাৰ সৈতে আপুনি গাঁৱৰ ভিতৰত গ'লে গম পাব। সৌ সিদিনালৈকে আমাৰ গাঁওবিলাকত থকা ৰাস্তাবিলাক পকী নাছিল, আজি এটলিষ্ট আমি সগৌৰৱে আৰু আমি তথ্যৰ ভিত্তিত ক'ব পাৰোঁ যে আন্তঃগাঁথনি নিৰ্মাণৰ ক্ষেত্ৰত আমাৰ চৰকাৰে এক দৃঢ় পদক্ষেপ গ্ৰহণ কৰিছে। আৰু আমাৰ আৰম্ভণি প্ৰথম এইকাৰণে আন্তঃগাঁথনি কৰিছে, যিকোনো এখন দেশ বা ৰাজ্যৰ উন্নয়নৰ প্ৰধান স্তম্ভটো হৈছে কিন্তু এই আন্তঃগাঁথনি ৰাস্তা ঘাট। যেতিয়াই ৰাস্তা ঘাট উন্নতি হ'ব তেতিয়াই দেখা হ'ব বাকীবিলাক উদ্যোগ, বাকী ঠাইবিলাকো, বাকীবিলাক ছেক্টৰো আগুৱাই আহিব পাৰিব। গতিকে এনে নহয়, যিটো ব্লেম আপুনি দিছে আমাৰ আমাৰ বিভিন্ন ক্ষেত্ৰত কৰা নাই, কৰাৰ ক্ষেত্ৰত বহুত আছে। হয়তো আপুনি নকৰাৰ লিষ্টখন লৈ আহিছে, মই কৰাৰ লিষ্টখন আপোনাৰ ওচৰত দাঙি ধৰিব পাৰিম। নাই, কৰাৰ লিষ্টখন আপুনি যদিও বা কৈছে সেয়া স্পষ্ট নহয়, কিন্তু মই আপোনাৰ এটা বিষয় ক'ম। মই এইটো কথা নকওঁ যে অসমত মাজতে ইণ্টাৰফেয়াৰ কৰি আপোনাৰ হয় চৰি, আপুনি কৈছে যে কৰাৰ লিষ্টখন খুব কম। আপোনাৰ আমাৰ ইয়াতে সেইদিনালৈকে 4 মেডিকেল কলেজ আছে, তাৰ লগত সংযুক্ত হৈ 5 হ'ল, আজিৰ ডেটত 5 ফাংচনিং হৈ আছে, এতিয়া আকৌ 9 সংযুক্ত হৈছে, মানে 9 + 14 হ'ল। আপুনি যে কৈছে কৰা নাই, এই 14 কামটো নোহোৱা নহয়, আপোনালোকৰ প্ৰতিনিধি গৈ পেলাইও গম পাব তাত কাম চলি আছেনে যোৱা নাই। এয়াই গতানুগতিক কাম, 75 হ'ল ভাৰত স্বাধীন হোৱা, এয়াই এক গতিত যিহেতু গৈ আছে, এয়া গতানুগতিকভাৱে হৈ গৈ আছে। গতানুগতিক এটাৰ লগত যদি সোধো, এই গতানুগতিক 1947 পৰা আপোনাৰ 2014 আমাৰ কেইখন মেডিকেল কলেজ আছে, আৰু 2014 পৰা 2020 কেইখন মেডিকেল কলেজ হয়। এইটো গতানুগতিকতা নহয়, এইটো এটা আমূল পৰিৱৰ্তন, এক বৃহত্তৰ জনসাধাৰণৰ স্বাৰ্থত আমি কৰিব পাৰিছোঁ। এয়া এক আমাৰ বৃহৎ সাফল্য বুলি মই ভাবোঁ, আমি নিৰৱচ্ছিন্নভাৱে আৰু কৰি যাম। এই চৰকাৰখনত আচলতে পাৰদৰ্শিতা নথকা কথা যদিও আমি কৈ আছো, কিন্তু এক ক্ষেত্ৰত যদি আমি চাওঁ, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সম্পূৰ্ণ এক সুদক্ষশীল আৰু ভৱিষ্যতৰ কথা ভবা এজন মন্ত্ৰী। তেখেতে যি ধৰণৰ আঁচনি লয় সেয়া ফিউচাৰটো ভাবি পেলাই তেওঁ তেনেধৰণৰ কামসমূহ কৰি যায়। এতিয়া কিন্তু এজন ব্যক্তিয়ে কেৱল এজন অবিৰত যোদ্ধাৰ দৰে যুঁজি জানো এই গোটেই অসমখনক জানো, নিবনুৱা সংস্থাপনে হওক, শিক্ষাৰ ক্ষেত্ৰতো কৰিব তেখেতে, কনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰতো তেখেতেই কৰিব, সেইটো জানো সম্পূৰ্ণ হ'ব পাৰে। এনে ক্ষেত্ৰত আপোনাৰ অনুভৱ হয় নেকি যে মন্ত্ৰী হিমন্তৰ দৰে পাৰ্গত মন্ত্ৰী বা পাৰ্গত ব্যক্তিৰ প্ৰয়োজন আছে এইখন গভৰ্মেণ্টত? নিঃসন্দেহে এই বিষয়ত সন্দেহ নাই যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এজন বিশেষজ্ঞ ব্যক্তি, তেখেতৰ সেই বিষয়ত আমাৰ কোনো সন্দেহ থাকিব নোৱাৰে। কিন্তু আপুনি যিটো কৈছে এজন ব্যক্তি, আমি সদায় বিশ্বাস কৰোঁ, আমি যেনেকৈ মোদী ডাঙৰীয়াই কয় টীম ইণ্ডিয়া, আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কয় টীম আছাম, গতিকে কিবা এখন আঁচনি কৰিলে টীম আছাম হিচাপেহে ঘূৰিত হয়। আশা কৰিম যে দ্বিতীয়বাৰ যেতিয়া আপোনাৰ এনেধৰণৰ সাক্ষাৎকাৰ লোৱা হ'ব, এক ভৱিষ্যতৰ কথা নকৈ বৰ্তমানৰ কথাৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে আপুনি জনাব। কিন্তু মই এই মুহূৰ্তত দৰ্শকসকলক জনাই দিব বিচাৰিছোঁ যে ভাৰতবৰ্ষৰ GDP 23.9, অসমৰ উদ্যোগিক ক্ষেত্ৰত যদি আমি চাওঁ যে এতিয়া 5 লাগিছে, মানে উদ্যোগ স্থাপন কৰাৰ ক্ষেত্ৰত যদি আমি ভাল ৰাজ্য হিচাপে চাওঁ, এতিয়া 5 স্থান আহিলে। আমি
কেবল ভগবানে সৃষ্টি করা করুণায় সৃষ্টি করা বলে কইলে সকলব নয় কারণ অর্থনৈতিক যে যেহেতু আপনি আহ্বায়ক হয় আমি বিচারিম যে যেহেতু নিবনুৱা সমস্যা আরো বৃদ্ধি হয়েছে হয়তো আরো দেড় দুই বছরলৈ বাহিরলৈ লোকসকল চাকরির বাবে হোক বা কিবা বেলেগ ক্ষেত্রতে কাম কাজের যাব নিব এনে ক্ষেত্রে যাতে উদ্যোগ সমূহ স্থাপন হোক লড়াই পাৰক ইয়াতে যাতে উদ্যোগ সমূহের লড়াই চাকরি পাওক কৃষি ক্ষেত্রতে যাতে লোকসকলে কৃষি খণ্ডত কাম করে যাতে খাদ্য সামগ্রী সমূহ পেলাই দিব নালাগে তেনেকুৱা ধরনের এক সুপরিকল্পিতভাবে যোগান আর বিক্রির বাবে ব্যবস্থা করা হোক সে ধরনের যাতে ভবিষ্যতলৈ হোক ময়ও তাকে আশা করছো শেষের বাক্যশারী মানে আপনার শুনব বিচার আপনি আমার উপর শেষত বিশ্বাস রাখিছে ধন্যবাদ বিশ্বাসেই মিলয় হরি বিশ্বাসেই ভগবানক পোৱা যায় আপনি যদি চাই যে আপনি কৈছিলে খাদ্য সামগ্রী পেলাই দিয়া হয়েছে 2008 চনত কেঁচা চাহপাত রাস্তাত পেলাই দিয়া হয়েছিল কোন সরকার আছিল সেইটো ইয়াত চাই থাকা সকল জনতা জনার্দনে জানে বিলাহী বারপেটাত পেলাই দিয়া হয়েছিল কেতিয়া পেলাই দিয়া হয়েছিল জনতা জনার্দনে জানে গতি আমি আপনালোকক অনুরোধ করেছো আমি সদায় আমার দল আমার সরকারে বিশ্বাস করে জনতাই জনার্দন এই জনার্দন সদৃশ জনতাক সেবা করে যাওয়াটাই আমার পরম ধর্ম আর আমি উন্নয়নের কামবিলাকর মাপকাঠি লৈ আপনার ওসর যাম হয় এই এই আশা সমূহে যাতে সফল হোক আর সচা অর্থত কেবল ভাষণ বা ডায়লগ হিসাবে পরিগণিত নহক আমি তাকে আশা করিম আর এয়া আসলে দেবজিত মহন্ত অর্থনৈতিক কোষর বিজেপির আহ্বায়ক আর জানালে ভবিষ্যতের পরিকল্পনা সমূহ আর কেনে ধরনের কি কি করলে সেই সমূহ বিষয়েও জানালে আমি ধন্যবাদ জানাইছি।